সমষ্টি পুনৰ নিৰ্ধাৰণ হবলৈ নিদিয়ে বিৰোধীয়ে। মুখ্যমন্ত্ৰীক জনাব প্ৰত্যাহ্বান। দিল্লীৰ পৰাই বিৰোধীয়ে যুগুত কৰিছে পৰিকল্পনা। 11টা বিৰোধী ৰাজনৈতিক দলে বাহৰ পাতিছে দিল্লীত। সমষ্টি পুনৰ নিৰ্ধাৰণে কাল হ'ব নেকি বিজেপিৰ? ইতিমধ্যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে দিল্লীত গৈ বাহৰ পাতিছে বিৰোধীয়ে। শনিবাৰে ৰাজ্যৰ 11টা বিৰোধী ৰাজনৈতিক দলৰ প্ৰতিনিধিয়ে উৰা মাৰিছে দিল্লীত। কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেক সাক্ষাৎ কৰিছে তেওঁলোকে। বিৰোধীৰ অভিযোগ, অতি পৰিকল্পিত আৰু চূড়ান্ত অনিয়মৰ মাজেৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ কৰিছে নিৰ্বাচন আয়োগে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মেই এই খচৰা প্ৰস্তুত হোৱা বুলি অভিযোগ কৰে বিৰোধীয়ে। সেয়েহে কংগ্ৰেছ নেতৃত্বক সাক্ষাৎ কৰি সংসদত বিষয় উত্থাপন কৰাৰ আহ্বান জনাই অসমৰ পৰা যোৱা প্ৰতিনিধি দলটোৱে। শনিবাৰে দিল্লীত কেন্দ্ৰীয় নিৰ্বাচন আয়োগক বিৰোধীৰ প্ৰতিনিধি দলটোৱে সাক্ষাৎ কৰাৰ কথা আছিল যদিও নিৰ্বাচন আয়োগে সাক্ষাৎ নকৰাত দলটোৱে প্ৰতিবাদ সাব্যস্ত কৰে দিল্লীত। আনহাতে শনিবাৰে চি পি আই আৰু চি পি এমৰ কাৰ্যালয়ত গৈ বিৰোধী দলৰ প্ৰতিনিধিয়ে সাক্ষাৎ কৰে জ্যেষ্ঠ বামপন্থী নেতা ডি ৰাজা, নীলোৎপল বসু, বি এ বেবীক। অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণত যে অনিয়মৰ আশ্ৰয় লোৱা হৈছে সেই কথা অৱগত কৰে বাও দলকেইটাক। এয়া আছিল দিল্লীত বাহৰ পাতি সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে অসমৰ 11 ৰাজনৈতিক দলৰ ৰাজনৈতিক কুচকাৱাজ। তদুপৰি শনিবাৰে সন্ধিয়া সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ জ্যেষ্ঠ আয়োগ্যসকলৰো পৰামৰ্শ লৈ বিৰোধীয়ে প্ৰয়োজন সাপেক্ষে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ পৰিকল্পনা বিৰোধীৰ। মুঠতে কোনো কাৰণতেই সমষ্টি পুনৰ নিৰ্ধাৰণ হ'বলৈ নিদিয়ে বিৰোধীয়ে। ব্যুৰো ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।